বন্যকল জোয়াকালি ডিম্পু বরক সুঙা চাই সোপা দিয়া ভিডিওটো চালে না নাই চোৱা, কারণ মই এটালে দেখুৱা নাই। তো বলক আজি ভিডিওটি আরম্ভণি করো না। আপনাদের যে কয় ডিম্পু বরুয়া সেলিব্রিটি, আজি ডিম্পু বরুয়া চর্চা চারিওফালে কিয়? ডিম্পু বরুয়া সমাজের কারণে কি করেছে? বন্যকল ইয়া আরম্ভণি হয়েছে, বাকিখিনি চক, বাকিখিনি চোৱাৰ পিছত আপনি নিশ্চয় গম পাব যে আজি যুগর মুখত চুন দিয়াটো কেনেকুৱা হয়েছে। ডিম্পু বরুয়া আজিলৈকে তিনটা তেওঁৰ জীৱনত ভাল কাম দেখাব পাৰিব যে দুখীয়ার লগত কিয় দিছে। যিমান টাকা সোশ্যাল মিডিয়ার পৰা ইনকাম কৰিছে তেওঁ নিজৰে নহয়। তেওঁ বন্যকল কিন্তু এয়া সঁচা কথা, কিন্তু ডিম্পু বরাক আজিলৈকে দেখা নাই কিন্তু দুখীয়া মানুহ সহায় কৰা। কিন্তু কিছুদিন আগত যেতিয়া সময়ে দুখীয়া মানুহ সহায় কৰিছিলে তেতিয়া আপোনাৰ বহুতে ভিডিঅ' বনাইছিলে, বহুতে কমেণ্ট কৰিছিলে। কিন্তু আজি ডিম্পু বরাক লৈ আপোনালোকে কি কমেণ্ট কৰে চাওঁ। তেওঁ অষ্ট্ৰেলিয়া যাব, জাপান যাব, ইংলেণ্ড যাব, ফৰেণ্টত যাব, তেওঁ বাহিৰে আউট অফ ইণ্ডিয়াত ঘূৰি ফুৰে নিজে। আজি আপোনালোকে চাওক, সোশ্যাল মিডিয়াৰ পৰা ইনকাম কৰিছে, ঠিক আছে, আপনি ইনকাম করেছে, ইনকাম করে কিনা যদি জনসাধারণের কারণে একটু ভাল কাম করবা নাই, তাহলে আপনি কিহর ইউটিউবার? বন্ধুসকল কিন্তু এইটো সঁচা কথা, যেতিয়া আমি ভিডিওবিলাক আপলোড কৰোঁ যদি আমাৰ ভিডিওবিলাক যদি ৰাইজে নেচায়, সেয়া ভিডিঅ'ত আপোনাৰ এডভাৰ্টাইজো নাহিব, সেই ভিডিঅ'ত ভিউজো নাহিব, লাইকো নাহিব, তেনে সেই ভিডিঅ' মানে আমাৰ একো লাভ নাই। আৰু আমি সকলোৱে জানো যেতিয়া এজন ইউটিউবাৰ বা ফেচবুকাৰ যেতিয়া আপোনাৰ জিৰ'ৰ পৰা যেতিয়া হিৰ' হয় কিন্তু তেতিয়া এটা অহংকাৰী আহে। আৰু কিন্তু এটা কথা মনত ৰাখিব, কিন্তু সেই হিৰ'ৰ পৰা কিন্তু জিৰ' হ'বলৈ দেৰি নালাগে। আপুনি ইউটিউবাৰ বোলে কি, আপুনি ঠিক আছে, আপুনি ইউটিউবাৰ হয়, আপুনি কষ্ট কৰিছে, আপুনি এইটো খৰচা কৰিব, এইটো আপোনাৰ মেটাৰ, এইটো মই ক'বলগীয়া কোনো নহয়। কিন্তু আপুনি ৰাইজৰ পৰা পইচা লুটিছে, ৰাইজৰ পৰা, ৰাইজে যদি আপোনাক ছাপোৰ্ট নকৰিলে হয়, ৰাইজে যদি আপোনাৰ পৰা ভিডিঅ' নাচালে হয়, তেতিয়াহ'লে আপুনিতো আজি ইমান ইমান ডাঙৰ এটা চেলিব্ৰিটি হ'ব নোৱাৰিলে হয়, আৰু এইটো পৰ্যায়লৈ আপুনি আহিব নোৱাৰিলে হয়। বন্ধুসকল এই ভিডিঅ'টো দেখা পোৱাৰ পিছত কিন্তু আজি মোৰ অনুভৱ হৈছে চুঙা চাই সোপা বুলি যে কথা ৰখাৰ আছে, কিন্তু আজি ডিম্পু বৰাক চুঙা চাই সোপাটো দি দিছে। মই ডিম্পু বৰাক কওঁ, যদি আপোনাৰ সাধাৰণ জ্ঞান আছে, আপুনি অলপ ৰাতি শুবা গৈ কিনে বিচনাত পৰি আপুনি অলপ চিন্তা চৰ্চা কৰিব যে আপুনি সাধাৰণ জনসাধাৰণৰ কাৰণে কি কৰিব পাৰিছে। বন্ধুসকল অসমীয়া কথা এষাৰ কয়, লাই পালেং নফা, আজি ডিম্পু বৰাক কৰি দিলে চফা। একো ঘটিডালে কৰিব পৰা নাই। মই আপোনাক চেলেঞ্জ কৰিছোঁ, যদি আপুনি আপোনাৰ জীৱনত ভাল তিনিটা আপুনি কাম দেখাব পাৰে, আপুনি জনসাধাৰণৰ লগত থিয় দিছে, যদি ভাল কিবা কাম কৰিছে, তিনিটা কাম আপুনি দেখুৱাওক, আপোনাক 1,00,000 টকা মই পুৰস্কাৰ দিম। বন্ধুসকলে ক্লিপটো দেখা পোৱাৰ পিছত মোৰ নিজকে বহুত লাজ লাগিছে, আৰু ভিডিঅ' চাই কেনেকুৱা লাগিছে আপোনাক কমেণ্টো কৰি জনাব। আৰু এতিয়ালৈকে যদি মোৰ ভিডিঅ'ত লাইকটো যদি কৰা নাই, লাইকটো কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবটো কৰি দিব, বেল আইকনটো অল কৰি দিব, আৰু বাকী ক্লিপখিনি চাই থাকক। যদি আপোনাৰ লাইফত আপুনি ভাল কাম যদি দেখাব পাৰে, তিনিটা দেখাব লাগিব, মই আপোনাক 1,00,000 টকা পুৰস্কাৰ দিম। আজি মই অপেন চেলেঞ্জ কৰিছোঁ, যদি ডিম্পু বৰুৱাই আজি মোৰ ভিডিঅ'টো চাই আছে, আপুনি মোৰ চেলেঞ্জ গ্ৰহণ কৰক। আপুনি আপোনাৰ জীৱনত ভাল তিনিটা কাম আপুনি দেখুৱাওক, আজি মই আপোনাক চেলেঞ্জ কৰিছোঁ, যদি আপোনাক 1,00,000 টকা 1,00,000 টকা যদি আপোনাক দিব নোৱাৰিছোঁ। বন্ধুসকল এতিয়ালৈকে আপোনালোকে লাইকটো কৰা, লাইকটো কৰি দিয়ক, হে মোৰ বাবে নহয়, যি সঁচা কথা কৈছে তেওঁৰ বাবে লাইক এটা কৰি দিয়ক, আৰু বাকী ক্লিপখিনি চাই থাকক। একো কৰিব পৰা নাই, আপোনাৰ সেইখিনি নলেজ আপুনি নাই, আপোনাক কোৱা, আপুনি ভাল এটা কিতাপ কিনক, ভাল এটা কিতাপ কিনি কিনে এই মানে য'তে ত'তে ঘূৰি ফুৰি কিনে পইচা খৰচা কৰি আছে এইবিলাক নকৰি ভাল এটা কিতাপ লৈ কিনে ঘৰত বহি কিনে পঢ়ক, আপোনাৰ সাধাৰণ জ্ঞানটো অন্তত আপুনি অৰ্জন কৰক। কথা বুজি পাইছে? আপোনাক মই কৈছোঁ, আপুনি যি মানে চেলিব্ৰিটি চেলিব্ৰিটি বুলি ভাবে নিজকে নিজে মানে মানে এটা দল মানুহ আছে পুৰা নিচাত সি পৰি থাকে, পুৰা নিচাত হৈ কিনে ড্ৰেইনত পৰি কিনে ক'ব হামছে বৰা কোনে, সেইটো নবনিব, বুজি পাইছে? আৰু এই বন্ধুসকল যিমান পাৰে এই ভিডিঅ' শ্বেয়াৰ কৰি দিব যাতে এই ভিডিঅ'টো গৈ ডিম্পু বৰাৰ ওচৰত পায়, আৰু ডিম্পু বৰা এই ভিডিঅ' দেখা পোৱাৰ পিছত লাজ পায় যে আজিৰ পৰা জনসাধাৰণে কিবা কৰিবলৈ চেষ্টা কৰে। লাং ফাং কৰি কিনে লাভ নাই, আপুনি ছ'চিয়েল মিডিয়াত কাম কৰি আছে, ভাল কাম কৰি আছে, আপোনাক ৰেচপেক্ট কৰোঁ, আৰু আপুনি ভাল কাম কৰি আছে, আৰু ভাই জনসাধাৰণৰ কাৰণে কিবা এটা কৰক। আজি আপুনি অসমত এনেকুৱা মানে কিমান সমস্যা আছে, কিমান দুখী আছে, আপুনি যি পইচাবিলাক বাহিৰত গৈ কিনে খৰচা কৰি আছে ন, ইংলেণ্ড, ফৰেন, জাপান, আপুনি য'তে গৈ আছে এইবিলাকত গৈ কিনে খৰচা নকৰি যদি আপুনি জনসাধাৰণৰ কাৰণে কৰিলে হয় তেতিয়াহ'লে অন্ততঃ খুব ভাল লাগিলে হয়, আপুনি এইটো কৰক।